বুধবাৰে নিশা মন্ত্ৰী জয়ন্তমল্ল বৰুৱা কে এ চি সচিবালয়ত উপস্থিত হৈ পৰিষদখনৰ সকলো কাৰ্যবাহী সদস্য আৰু সাধাৰণ সদস্যসকলৰ সৈতে আলোচনাত মিলিত হয় আৰু পৰিষদৰ অভাৱ অভিযোগসমূহ সমাধান কৰাৰ আশ্বাস প্ৰদান কৰে। লগতে তেওঁ কয় যে কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদত খিলঞ্জীয়া লোকক ভূমিৰ অধিকাৰ দিয়া হ'ব। আমাৰ আটাইকেইগৰাকী সদস্যৰ লগত কিছু প্ৰথমে আলোচনা কৰিলোঁ যে আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখন কেনেকৈ আগবঢ়াই নিব পাৰি আৰু মুখ্যতঃ এই কমতাপুৰৰ মানচিত্ৰখন কি হ'ব, কেনেকৈ আমি মানচিত্ৰখন বনাম, কি ধৰণৰ অঞ্চলসমূহ এই কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত থাকিব, সেই কথাখিনি আমি এটা আলোচনা কৰিছোঁ। ইতিমধ্যে সকলো স্তৰৰ লোকক লৈ, সকলো অঞ্চলৰ মানুহক লৈ ইয়াৰ পৰিকল্পনা বা কাম চলি আছে। 4খন জিলাৰ ভিতৰত এই মানচিত্ৰখন হ'ব। গতিকে প্ৰতিখন জিলাৰ লগত তেখেতসকলে কথা পাতি কিছু পৰিমাণে কাম আগবঢ়াইছে আৰু কিছু কাম বাকী আছে। মই ভাবোঁ যে খুব কম দিনৰ ভিতৰত এই কামখিনি সম্পূৰ্ণ হ'ব। তাৰ লগে লগে যোৱা বছৰটোত স্বায়ত্তশাসিত পৰিষদে কিছুমান কাম কৰিছিল, কিছু কাম আধৰুৱা হৈ আছে আৰু এখন নতুন কাউন্সিল চিজিল লাগোঁতে বা সঠিকভাৱে ট্ৰেকত আহোঁতে অলপ সময় লাগে। কিন্তু মই আজি আহি ইয়াত উপলব্ধি কৰিলোঁ যে কম দিনৰ ভিতৰতে খুব এটা সুন্দৰ শ্বেপ লৈ উঠিছে। অন্যান্য স্বায়ত্তশাসিত পৰিষদৰ তুলনাত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদে এটা সুন্দৰ শ্বেপ লৈ উঠিছে। তাৰ কাৰণে মই সকলো সদস্যকে ধন্যবাদ জনাইছোঁ। আমাৰ অধ্যক্ষ, আমাৰ মুখ্য কাৰ্যবাহী সদস্য সকলোকে, আমি গোটেই টীমটোকে আমি ধন্যবাদ জনাইছোঁ যে ইমান ধুনীয়াকৈ কম দিনৰ ভিতৰত কামখিনি আগবঢ়াই নিছে। তেখেতসকলে মানচিত্ৰকে ধৰি অন্যান্য কামবিলাকো খুব সুন্দৰভাৱে আগবঢ়াই লৈ গৈ আছে। আৰু এটা ভাল লাগিছে যে সকলো জাতি জনগোষ্ঠীৰ লগত তেখেতসকলে এটা সুন্দৰ মধুৰ সমন্বয়ৰ মাজেৰে তেওঁলোকে কামখিনি আগবঢ়াই লৈ গৈছে। আৰু এই ধৰণে আগবাঢ়ি গ'লে এই নামনি অসমৰ যি পুৰণি কমতাপুৰৰ মুখ্য কেন্দ্ৰবিন্দুবিলাক, এইবিলাক কমতাপুৰ স্বায়ত্তশাসিত পৰিষদে উজ্বলাই তুলিব পাৰিব আৰু বহুত অসুবিধাত থকা, বহুত সমস্যাত থকা, পিছ পৰি থকা এই অঞ্চলবিলাকত সকলো দিশত আগবঢ়াই লৈ যাব পাৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত ভূমি অধিকাৰৰ কথা চাওক, এই কথাটো আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠনৰ দিনাখনেই আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মনত এই কথাটো আছিল যে এই অঞ্চলটোত আমাৰ খিলঞ্জীয়া মানুহৰ ভূমিৰ অধিকাৰৰ অত্যন্ত প্ৰয়োজন আছে, এই ভূমিৰ অধিকাৰটো দিব লাগে। তাৰ কাৰণে এটা ব্যৱস্থা আছে, তাৰ কাৰণে লেজিছলেশ্যন আহিব লাগিব, এক পাছ হ'ব লাগিব তাৰ কাৰণে। কিন্তু আমাৰ আগ্ৰহটো, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহটো যোৱাকালি কেবিনেটৰ পিছত তেওঁ স্পষ্ট ভাষাৰে কৈছে, বাকী কামখিনি আগবাঢ়ি লওক, আগতে মানচিত্ৰখন তৈয়াৰ হওক, এৰিয়াটো ডিফাইন হওক, তাৰপিছত অন্যান্য কামবিলাক আগবাঢ়ক আৰু আমি বিচাৰোঁ যে এই অঞ্চলত খিলঞ্জীয়া মানুহে তেওঁলোকৰ অধিকাৰটো পাব লাগে। ইতিমধ্যে তেখেতসকলক ধন দিয়া হৈছে, ধনৰ যিখিনি ধন দিছে তেখেতসকলে খুব সুন্দৰভাৱে খৰচো কৰিছে, গতিকে আমি আৰু ধন দিব লাগিব, তাৰ কাৰণে তেওঁলোকে ডিমাণ্ড দিছে। চাওক, কথাটো হ'ল যে এখন নতুন কাউন্সিল হিচাপে যথেষ্ট পৰিমাণৰ ধন আমি প্ৰথম অৱস্থাত দিয়া হৈছে আৰু তেখেতসকলে এতিয়া গেষ্ট হাউচ এটাৰ কথা কৈছে, স্বায়ত্তশাসিত পৰিষদখনৰ বেলেগ বেলেগ কথা কৈছে আৰু সেইধৰণে ধনৰ অভাৱ ইয়াত কথা নাই। ধনৰ অভাৱৰ এইকাৰণে কথা নাই যে চৰকাৰখনে এই স্বায়ত্তশাসিত পৰিষদখনক সকলো দিশেৰে আগবঢ়াই নিব বিচাৰিছে, গতিকে ধন তেওঁলোকে যি ধৰণে বিচাৰিব আমাৰ বাজেটত সেইধৰণে পইচা আহিব আৰু সেইধৰণে কাম কৰি থকা হ'ব। প্ৰথম কথাটো হ'ল যে প্ৰথম মানচিত্ৰখন ঠিক হ'ব লাগিব, কোন অঞ্চলসমূহ সোমাব, কোন এৰিয়াটো কমতাপুৰৰ ভিতৰত সোমাব, তাৰপিছত সমষ্টিবিলাক নিৰ্ধাৰণ হ'ব, কোনটো সমষ্টি কিন্তু কোনটো এৰিয়াত সমষ্টি হ'ব, তাৰপিছতে নিৰ্বাচনৰ কথা আহিব। এতিয়া কথাটো এইটোৱে যে আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখন অবিভক্ত গোৱালপাৰা জিলাত আৰু এই অবিভক্ত গোৱালপাৰা জিলাৰ বিটিআৰ অঞ্চল আৰু ৰাভা হাছং অঞ্চল বাদ দিহে কৰাৰ কথা কৈছোঁ। গতিকে ইয়াত আৰু বিটিআৰ আৰু ৰাভা হাছঙৰ লগত কোনো সংঘাতৰ কথাই নাই, কাৰণ এইটো প্ৰথম দিনাখনৰ পৰাই সিদ্ধান্ত যে অবিভক্ত গোৱালপাৰা জিলা হ'ব বিটিআৰ আৰু আমাৰ ৰাভা হাছং এৰিয়াটো বাদ দি, গতিকে বাকীখিনি তেওঁলোকে নিজে ঠিক কৰি লওক। পশ্চিমবংগৰ কোচবিহাৰৰ ৰাজ্যৰ লগত আমাৰ কি কথা আছে, আমাৰ অসমেই এইখন, পশ্চিমবংগত কোনে কি কৈছে এইটোৰ লগত আমাৰ কি মতলব আছে, অসমখনতো আৰু বিভাজন হোৱাৰ কথা নাই, অসমখন অসমত কোনোবাই ক'লে যেনিবা তাৰ লগত কি মতলব আছে,
কোনোবাই কিবা ক'লে জানিবা তাক লৈ আমি কি উত্তৰ দি থাকিম? আমাৰ অসমখন কেনেকৈ আমি শক্তিশালী কৰিব পাৰোঁ, প্ৰতিটো জাতি জনগোষ্ঠীক কেনেকৈ শক্তিশালী কৰিব পাৰোঁ, ক্ষমতা কেনেকৈ প্ৰতিটো জাতি জনগোষ্ঠীলৈকে বিকেন্দ্ৰীকৰণ কৰিব পাৰোঁ, সেইটো আমাৰ লক্ষ্য। বিজেপি দলৰ লগত আমাৰ বিপিএফৰ কিবা সম্পৰ্ক তেনেকুৱা এটা? চাওক, আমাৰ বি পি এফ দলৰ লগত ফ্ল'ৰ কৰ্ডিনেশ্যনটো হৈছে, সেইটোতো আপোনালোকে জানে যে বি পি এফ দলৰ সদস্যসকলে আমাৰ চৰকাৰৰ যিসমূহ সিদ্ধান্ত বা বিধানসভাৰ চৰকাৰৰ পক্ষৰ সিদ্ধান্তসমূহৰ লগত একেলগে থাকে, সেইটো ফ্ল'ৰ কৰ্ডিনেশ্যন হৈছে। কিন্তু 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 আমাৰ যিটো এলায়েন্স, আমাৰ যিটো এলায়েন্স বুলি কওঁ, আমাৰ মিত্ৰ দল বুলি ক'লে আমাৰ ইউ পি পি এল, এ জি পি আৰু বি জে পি, মিত্ৰ দলত তেখেতসকল নাই, কিন্তু ফ্ল'ৰ কৰ্ডিনেশ্যনততো আছে। হাগ্ৰামা মহিলাৰ টিকেট দিব নেকি লোকসভা নিৰ্বাচনত? এইটো এটা বিজেপি দলৰ পৰা এই কথাটোতো ক'বৰ কাৰণে মই এজন অসমৰ মন্ত্ৰীহে, মই কেনেকৈ ক'ব পাৰিম? এই কথাটো ক'বৰ কাৰণে তেওঁ অসমৰ বহুত মানে ভাৰতবৰ্ষৰ এইটো ভাৰতীয় জনতা পাৰ্টি, এইটো ভাৰতীয় জনতা পাৰ্টি, ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতি আছে, ৰাষ্ট্ৰীয়। ব্যুৰ' ৰিপৰ্ট, নাৰদ লাইভ।